এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। কামৰূপ মেট্ৰ'ৰ অতিৰিক্ত উপায়ুক্ত পলাশ প্ৰতিম বৰাৰ আকস্মিক মৃত্যু হৈছে। বৃক্ক ৰোগত আক্ৰান্ত হৈ আছিল অতিৰিক্ত উপায়ুক্তগৰাকী। নগাঁৱত ঘৰ এ চি এছ বিষয়াগৰাকীৰ। লেখক হিচাপেও সুকীয়া পৰিচয় আছিল পলাশ প্ৰতিম বৰাৰ। বিষয়াগৰাকীৰ মৃত্যুত গভীৰ শোক ৰাজ্য প্ৰশাসনত। আমি আকৌ এবাৰ জনাইছোঁ এক দুৰ্ভাগ্যজনক খবৰ। কামৰূপ মেট্ৰ'ৰ অতিৰিক্ত উপায়ুক্ত পলাশ প্ৰতিম বৰাৰ আকস্মিক মৃত্যু হৈছে। বৃক্ক ৰোগত আক্ৰান্ত হৈ আছিল অতিৰিক্ত উপায়ুক্তগৰাকী। নগাঁৱত ঘৰ এ চি এছ বিষয়াগৰাকীৰ। লেখক হিচাপেও সুকীয়া পৰিচয় আছিল পলাশ প্ৰতিম বৰাৰ। এই বিষয়াগৰাকীৰ মৃত্যুত গভীৰ শোকৰ ছাপ পৰিছে ৰাজ্য প্ৰশাসনত। অৱশেষত আৰক্ষীৰ জালত পৰিল কিশোৰী অপহৰণ কৰি হত্যাৰ গোচৰত অভিযুক্ত কামপুৰৰ কাকতি গাঁৱৰ খলিল উদ্দিন। ছমাহে আত্মগোপন কৰা খলিলক ৰূপহী বেলতলীৰ পৰা আটক কৰে আৰক্ষীয়ে। আৰক্ষীৰ জালত পলাতক হত্যাকাৰী, আটক কিশোৰী হত্যাকাৰী খলিল উদ্দিন। ছমাহ ধৰি আত্মগোপন কৰি আছিল খলিল উদ্দিনে। কামপুৰ আৰক্ষী থানাত এয়া কিশোৰী অপহৰণ কৰি হত্যাৰ গোচৰত অভিযুক্ত খলিল উদ্দিন। কামপুৰৰ কাকতি গাঁৱৰ বাসিন্দা খলিল উদ্দিনে ছমাহ ধৰি আত্মগোপন কৰি আছিল। এই বৰ্ষৰে 11 মে'ত কাকতি গাঁৱৰে 14 বছৰীয়া কুসুম বেগম নামৰ এগৰাকী যুৱতীক ভাল পোৱাৰ চলেৰে ফুচুলাই নিছিল খলিল উদ্দিনে। 3 দিন ধৰি নিৰুদ্দেশ হৈ থকা কুসুম বেগমৰ মৃতৰে 15 মে'ত উদ্ধাৰ হৈছিল কাকতি গাঁৱৰ পৌৰৱালী পথাৰৰ মাজত। মৃত কুসুম বেগমৰ পৰিয়ালৰ অভিযোগ, কুসুমক ধৰ্ষণ কৰি হত্যা কৰিছিল খলিল উদ্দিনে। তাৰ পাছৰ পৰাই পলাই আছিল হত্যাকাৰী খলিল উদ্দিন। খলিল উদ্দিনক বিচাৰি অভিযান অব্যাহত ৰাখিছিল কামপুৰ আৰক্ষীয়ে। সুদীৰ্ঘ ছমাহৰ অন্তত শনিবাৰে নিশা ৰূপহী বেলতলীত আশ্ৰয় লৈ থকা অৱস্থাত কামপুৰ আৰক্ষীয়ে আটক কৰে হত্যাকাৰী খলিল উদ্দিনক। ঘটনাৰ সৈতে খলিল উদ্দিনৰ সৈতে আন কোনোবা জড়িত থকাৰ সন্দেহত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। যিজন মেইন পদকীয়া আছিলে খলিল উদ্দিন, তেখেত আজিলৈকে যোৱাকালিলৈকে বৰ্তমান পলাতক অৱস্থাত আছিলে। তেখেতে ধৰিবৰ কাৰণে আমি বহুতো চেষ্টা অব্যাহত ৰাখিছিলোঁ। যোৱাকালি বিশেষ সূত্ৰে আমি জানিব পাৰিছোঁ যে খলিল উদ্দিন নামৰ যিজন পদকীয়া, তেখেতে ৰূপহী থানাৰ অন্তৰ্গত বেলতলী গাঁৱৰ এঘৰ মানুহৰ ঘৰত তেখেতৰ পৰিয়ালৰ ঘৰত আত্মগোপন কৰি আছে। সেই খবৰৰ ভিত্তিত আমি আৰক্ষী দল গৈ পেলাই তেখেতক যোৱাকালি আমি কৰাত কৰিবলৈ সক্ষম হওঁ। বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়া, News18 অসম নৰ্থ ইষ্ট। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। ঘৰৰ প্ৰিণ্টলৈকে সাজিয়েই সৰহভাগ ধন লুণ্ঠন কৰিলে ঠিকাদাৰৰূপী দালালে। ক'ত সংঘটিত হ'ল এই ঘটনা চাওক এই ৰিপৰ্ট। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আহে হিতাধিকাৰীৰ নামত, কিন্তু ধন পকেটত সোমায় ঠিকাদাৰৰ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণত ব্যাপক দুৰ্নীতি। ঘৰৰ প্ৰিণ্টলৈকে সাজিয়েই দায়িত্ব সামৰিলে ঠিকাদাৰে। দুবছৰে ঘৰ নিৰ্মাণৰ উমঘামেই নাই ঠিকাদাৰৰ। ঠিকাদাৰৰূপী দালালে উদং কৰিলে ঘৰ নিৰ্মাণৰ বাবে হিতাধিকাৰী নামত অহা ধন। বাক্সা জিলাৰ 26 নং দৰঙাজুলিৰ 5 নং কুমাৰীকাটা VCDCত সংঘটিত হৈছে এই দুৰ্নীতি। দক্ষিণ কুমাৰীকাটা VCDCৰ অন্তৰ্গত নতুন হাউলিৰ বিষ্ণুমায়া কাৰ্কি নামৰ এগৰাকী মহিলাই 2016-17 বৰ্ষত লাভ কৰিছিল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ এটি ঘৰ। ঘৰটো লাভ কৰাৰ পিছতেই গাঁওখনৰে নগেন দাস নামৰ এজন লোক আগবাঢ়ি আহিছিল ঘৰটো নিৰ্মাণ কৰি দিবলৈ। পিছে অকলশৰীয়া মহিলাগৰাকীৰ ঘৰটো প্ৰিণ্টলৈকে গাঁঠিয়ে দায়িত্ব সামৰিলে ঠিকাদাৰৰূপী নগেন দাসে। ঘৰটো নিৰ্মাণৰ বাবে বিষ্ণুমায়াৰ পৰা আঁচনিৰ সমস্ত ধন কৌশলেৰে আদায় কৰি নিছে ঠিকাদাৰৰূপী দালাল নগেন দাসে। 2 বছৰ অতিক্ৰম কৰাৰ পিছতো সম্পূৰ্ণ নহ'ল ঘৰটো। মহিলাগৰাকীকো 2 বছৰে দায় কৰা মন্তব্য কৰি আহিছে নগেন দাসে, ফলত উপায়ন্তৰ হৈ পৰিছে অকলশৰীয়া মহিলাগৰাকী। 2 বছৰ হৈছে, এই নগেন দাসে বনাই দিছে। পইচাখিনি গোটেই ওলাই দিছোঁ, কয়তো আজি বনাই দিম কালি বনাই দিম বুলি কয়। ডাঙৰ মানুহবিলাক সুধিলেও আৰু ই ক'ব আৰু এই বনাই দিম এনেকৈ কয়। তথ্য অনুসৰি 5 নং কুমাৰীকাটা VCDCৰ চেয়াৰমেনৰ নিৰ্দেশতে দালাল নগেন দাস আগবাঢ়ি আহিছিল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটো নিৰ্মাণ কৰিবলৈ। এতিয়া প্ৰশ্ন হয়, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণৰ এই দুৰ্নীতিত জড়িত আছে নেকি VCDCৰ চেয়াৰমেনো? মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, News18 অসম নৰ্থ ইষ্ট। শিশুৰ মুখৰ খাদ্য কাঢ়ি খোৱা, সমাজ কল্যাণ বিভাগত এইবাৰ ডেটল, ফেনাইল, ব্লিচিং পাউডাৰ, টাৱেল কেলেংকাৰী। News18ৰ চৰজমিন তদন্তত উন্মোচন হৈছে দুৰ্নীতিৰ এই ভয়াৱহ তথ্য। সমাজ কল্যাণ বিভাগৰ এখন নিৰ্দেশ পত্ৰই উদঙাইছে এই কেলেংকাৰী।
সমাজ কল্যাণত চৰম অৰাজকতা। নিউজ এইটিনৰ চৰমজিত তদন্তত দুৰ্নীতিৰ ভয়াৱহ তথ্য ফাদিল। শিশুৰ মুখৰ খাদ্য কাঢ়ি খোৱা সমাজ কল্যাণ বিভাগৰ এইবাৰ পেটল, ফেনাইল, ব্লিচিং পাউডাৰ, টাৱেল কেলেংকাৰী, দেখাত তেনেই সাধাৰণ সামগ্ৰী। পিছে এই সাধাৰণ সামগ্ৰীতে সংঘটিত হৈছে ভয়াৱহ লুণ্ঠন। প্ৰথমে মন কৰক সমাজ কল্যাণ বিভাগৰ এইখন নিৰ্দেশ পত্ৰ। আৰু এই পত্ৰৰ জৰিয়তে ৰাজ্যৰ অংগনবাড়ী কেন্দ্ৰত সামগ্ৰীৰ দায়িত্ব দিছিল গুৱাহাটীৰ মেছাৰ্চ পি আৰ এণ্টাৰপ্ৰাইজক। মোৰ পিছপিনে থকা এইখনেই হৈছে পি আৰ এণ্টাৰপ্ৰাইজ, আৰু এই প্ৰতিষ্ঠানখনেই সমাজ কল্যাণ বিভাগৰ ডেটল, ফেনাইলৰ পৰা আৰম্ভ কৰি চাৰিবিধ সামগ্ৰী যোগানৰ ঠিকা লাভ কৰিছিলে। পিছে ৰহস্যজনকভাৱে আজিও সমাজ কল্যাণ বিভাগৰ অন্তৰ্গত অংগনবাড়ী কেন্দ্ৰত গৈ নাপালে ডেটল, ফেনাইলৰ সেই চাৰিবিধ সামগ্ৰী। এই সামগ্ৰী যোগানৰ নাছিল কোনো নিবিদা। নিবিদা অবিহনে মন পচন্দৰ প্ৰাৰ্থীক বাছনি কৰিছিল সেই সময়ৰ সঞ্চালকে। পিছে মেছাৰ্চ পি আৰ এণ্টাৰপ্ৰাইজে যোগান ধৰা সামগ্ৰী লাভ কৰিছিল কোনবোৰ অংগনবাড়ী কেন্দ্ৰই, কোনক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ অংগনবাড়ী কেন্দ্ৰৰ সহায়িকাৰ মুখেৰে। আমি ফেনাইল বা ব্লিচিং পাউডাৰ সেইবোৰ পোৱা নাই, সেইবোৰ মোৰ বিভাগীয় কৰ্তৃপক্ষৰ পৰা দিয়া নাই। আপোনালোকে ফেনাইল বা ব্লিচিং পাউডাৰ পাইছে? নাই নাই, এইটো পোৱা নাই। ওঠৰত পোৱা নাই, ঊনৈছতো পোৱা নাই, ফেনাইল নাই। তেন্তে কণ কণ শিশুৰ উদ্দেশ্যে প্ৰেৰণ কৰা এই সামগ্ৰী লাভ কৰিলে কোনে? কোনে খালে শিশুৰ নামত আবণ্টিত ডেটল, ফেনাইল, ব্লিচিং পাউডাৰ, টাৱেল? নে সামগ্ৰী যোগান নধৰাকৈয়ে মেছাৰ্চ পি আৰ এণ্টাৰপ্ৰাইজে সৰকালে ধন? পিছে এই ধনৰ ভাগ মাথোন ঠিকাদাৰে খালেনে? অসমৰ অংগনবাড়ী কেন্দ্ৰলৈ প্ৰেৰণ কৰিবলগীয়া ডেটল, ফেনাইল, ব্লিচিং পাউডাৰ, টাৱেলৰ ধন টোপোলা বিভাগৰ আমোলায়ো পালে? সেয়া এক বৃহৎ প্ৰশ্ন। মাথো এয়াই নহয়, অংগনবাড়ী কেন্দ্ৰত যোগান ধৰিবলগীয়া সামগ্ৰীৰ মূল্য শুনিলে হতবাক হ'ব। এয়াই ৰাজ্যৰ দুৰ্নীতিমুক্ত অসম গঢ়াৰ শ্লোগান দিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ অনন্য উদাহৰণ। ইয়াৰ পাছতো তদন্ত ঘোষণা কৰিবলৈ সক্ষম হ'বনে মেছাৰ্চ পি আৰ এণ্টাৰপ্ৰাইজৰ বিৰুদ্ধে? সেয়া এতিয়া এক ডাঙৰ প্ৰশ্ন। কেমেৰাত প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্যী, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰঙিয়াৰ বিস্ময় বালক বাদল দাস পেলনীয়া সামগ্ৰীৰে ATM ৰবট সাজি অসাধাৰণ পৰিচয় দাঙি ধৰাৰ পিছত এইবাৰ সাজি উলিয়ালে নিমখ পানীত চলা এখন চাৰিচকীয়া বাহন। কোনো ধৰণৰ আনুষ্ঠানিক কাৰিকৰী শিক্ষা নোহোৱাকৈ অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান বাদলে সাজি উলিয়াইছে বিশেষ ধৰণৰ নিমখ পানী চালিত এই মাৰুতি বাহনখন। নিমখ পানীৰে চলা বাহন, কাৰিকৰী শিক্ষা নোহোৱাকৈ ৰঙিয়াৰ যুৱকৰ আশ্চৰ্য। ৰঙিয়াৰ বিস্ময় বালক বাদল দাসে সাজি উলিয়াইছে নিমখ পানীৰে চলা এখন চাৰিচকীয়া বাহন। মাত্ৰ কেইদিনমানৰ ভিতৰতে সালফিউৰিক এচিডত চলা চাৰিচকীয়া বাহনখন সাজি উলিয়াবলৈ সক্ষম হৈছে ৰঙিয়াৰ শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰ বাদল দাস। পেট্ৰল ডিজেলৰ আকাশলংকী মূল্য বৃদ্ধিৰ বাবেই বাদলৰ মনলৈ আহিছিল নিমখ পানীৰে মিহলাই তৈয়াৰ কৰা সালফিউৰিক এচিড ব্যৱহাৰে চলাব পৰা এখন চাৰিচকীয়া গাড়ী নিৰ্মাণৰ কথা। পেলনীয়া কাৰ্টন, বিকল বিদ্যুতৰ সামগ্ৰী, পেলনীয়া বেটাৰী, বৈদ্যুতিক মটৰ, পুতলা গাড়ীৰ চকা, থাৰ্মকল আদিৰেই বাদল দাসে সাজি উলিয়াইছে চাৰিচকীয়া বাহনখন। তুলসীবাৰীৰ দিন হাজিৰা কৰা পৰিমল দাসৰ পুত্ৰ বাদল দাসৰ বৰ্তমানলৈকে নাই কোনো কাৰিকৰী আনুষ্ঠানিক শিক্ষা। এই বাহনখনৰ বেটাৰীটোত এবাৰ নিমখ পানী ভৰালে প্ৰায় আঢ়ৈ ঘণ্টা ধৰি চলাব পৰা যাব। ইয়াৰ পূৰ্বেও পেলনীয়া সামগ্ৰীৰে অভিনৱ ATM ৰবট সাজি অসাধাৰণ প্ৰতিভাৰ পৰিচয় দাঙি ধৰিছে নৱম শ্ৰেণীৰ ছাত্ৰ বাদল দাসে। তেলৰ পেট্ৰলৰ দামটো অতিকৈ বাঢ়ি আছে, সেইটো চাই মই এই নিমখ পানীৰে চলিব পৰা এটা কাৰ তৈয়াৰ কৰিছোঁ। এইটো কেৱল নিমখ আৰু পানীৰে চলে। নিমখ আৰু পানীয়ে মিহলালে SO2 মানে সালফিউৰিক এচিডৰ উৎপাদন হয়। এই সালফিউৰিক এচিডটো মই বেটাৰী প্লেটবোৰ ওলাই সালফিউৰিক এচিড ডুবাই দিওঁতে বিদ্যুতৰ উৎপাদন হৈছে, আৰু তাৰ সহায়তে মই এই গাড়ীটো তৈয়াৰ কৰিছোঁ। ভৱিষ্যতে অধিক উন্নতমানৰ নিমখ পানীত চলা মটৰ চাইকেল, চাৰিচকীয়া বাহন নিৰ্মাণৰ পৰিকল্পনা আছে বাদল দাসৰ। ইলেক্ট্ৰিক বাইক ওলাইছে, সেইবোৰত সাধাৰণতে বেটাৰী থাকে। বেটাৰীৰ ঠাইত যদি মই নিমখ পানী দি চলিব পৰা বেটাৰীখিনি তাতে দিয়া হয়, তেনেহ'লে ছেম প্ৰচেছৰ সহায়ত, নিমখ পানীৰ সহায়ত গাড়ীখিনি চলিব। প্ৰচুৰ সম্ভাৱনাময় এই ছাত্ৰজনে এনেদৰে নিজৰ উদ্ভাৱনী শক্তিৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। কিন্তু ধনৰ অভাৱৰ বাবে
প্রতিভা থকার পিছতো অধিক উন্নত মানের রবট নির্মাণ করব নার বেদনা প্রকাশ করে বাদল দাসে। রঙিয়ারপরা ইনামুল ইসলাম, নিউজ 18, অসম, নর্থ ইস্ট। আজি হব মননশীল শিশু শিল্পী হর্ষিতা আর ধুরিয়াও আজির স্টুডিওত ন গীতর সম্ভার আহি আছে তিনিগৰাকী কণ্ঠশিল্পী। জুবিনৰ সৈতে ছোৱালী চাবলৈ যাব গৌরাঙ্গ, চক্রপাণী পৰাশৰৰ সৈতে এখন্তেক আজি নিশা 8 বজাত লাইভ। কেব কি? কেবক লৈ আমাৰ শঙ্কা কিয়? কেব বিৰোধিতা কৰিম নে সমৰ্থন কৰিম? আজি বিতৰ্ক নহয়, নিৰ্মুখ বিশ্লেষণ। চাওক আজি নিশা 9 বজাত অসীম কুমার বরার সৈতে প্রাইম ইস্যু। অশ্লীলতাহানি হয় কোনো কোনোর দাবি, গোচর প্রত্যাহার করবলে ভাবুকি দিয়া হল নাকি নির্যাতিতা ছাত্রীগুলি? যদি সেয়াই হয়েছে তেন্তে ন্যায় ব্যবস্থার প্রতি এয়া এক অত্যন্ত বিপজ্জনক ঘটনা। একে সময়তে প্রশ্ন উঠিছে মিছা অভিযোগ আনিছিল নাকি ছাত্রীগুলি? যদি সেয়াই সত্য তেন্তে ছাত্রীগুলির বিরুদ্ধে কাউন্টার প্রসিকিউশনেরও দাবি তুলিছে বহুতে। প্রকৃত সত্য কি? সঠিক তদন্তে পোহরে আহিব সমস্ত ঘটনা। করিমগঞ্জের পর গৌরীশ নন্দী, রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। শীতর আগমনত অধিক অপরূপা হয়ে পড়েছে নদীদ্বীপ মাজুলী। মাজুলীর বিল আর জলাশয় ভরি পড়েছে দেশ বিদেশের পরিভ্রমী পক্ষীরে। নানা প্রজাতির পক্ষীর কলরবতেই এতিয়া সার পায় উঠে মাজুলীর প্রতিটি নতুন প্রত্যুষ। হেঙুলিয়া আকাশত মুক্ত বিহঙ্গর বিচরণের দৃশ্য র লাগি চাবলৈ অধীর আগ্রহে অপেক্ষা করে দেশ বিদেশের পর্যটকে। একক আর অনন্য মাজুলী শীতর আগমনের লগে নানা প্রজাতির পরিভ্রমী চরাইরে ভরিছে বিশ্বর বৃহত্তম নদীদ্বীপ মাজুলী। দেশি বিদেশি পরিভ্রমী পক্ষীর কলরবত এতিয়া অধিক মনোমোহা মাজুলীর চৌপাশর পরিবেশ। বিল জলাশয় সমূহ ভরি পড়েছে জাক জাক পক্ষীরে। নদীদ্বীপটোর সোণত সুওগা চরুয়া পরিভ্রমী পক্ষীর নৈসর্গিক দৃশ্যই হাত বাউলি মাতিছে দেশ বিদেশের পর্যটককো। এই দৃশ্য মাজুলীর দরিয়া পারর। হেঙুলিয়া আকাশত জাক জাক পক্ষীর বিচরণের নয়নাভীরা দৃশ্যর লাগি চাবলৈ দরিয়াঘাটর দলংত রই থাকে দেশি বিদেশি বহু পর্যটক। It's no rain here at this time of year, so it's lovely. Oh, very nice, good. Never been to anything like this before. Akashot jak jak bihongor muktomone bisoronor drishoy pulokito korise prokriti premir mon. Kunuba jone jodi ei nandonik drishyo camerat bondi kori rakhise, an kunuba ako sai roise hepah nopolua koi. Majulir sondorjyot nijoke bilin kori dise Israelor songit hilpiu. I love Mazuli very much. It's very, very beautiful place. All green and flowers. Yeah, it's very good season. Everybody should come to Mazuli, enjoy the view, enjoy the place, enjoy the people, very loving people. মাজুলীবাসীর দৈনন্দিন জীবনযাত্রাতো এনে এক মাত্রা প্রদান করেছে পক্ষীসমূহে। মুক্ত বিহঙ্গর কলরবর লগে দিনটির আরম্ভণি করে মাজুলীর বাসিন্দায়। বেলি লহিওয়ার লগে নিজ নিজ স্থানলৈ জাক জাক পক্ষীর ঢাপলি মেলার দৃশ্যই আপন পাহরা করে তোলে প্রতিজন লোকক। ইমান ধুনিয়া ধুনিয়া সুরিয়া মাত শুনবলে পায় রাতেপা শুই উঠিয়ে হোক গধূলিয়ে হোক, আর তার ফলত মাজুলীবাসী সার পাই উঠে, আর পর্যটক সকল আহে আহি পেলে তেওঁলোকেও অতি ভাল পায়, কারণ তেওঁলোকে সেই ঠাইত তেনেকুৱা পক্ষী দেখিবলৈ নাপায় আর তেওঁলোকৰ মন আনন্দিত হয়ে উঠে। মাজুলীর পৰা সঞ্জিত অসমৰ রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। এগৰাকী কণমানি আর মৰমলগা ছাত্রী জগৎগুরুজনার অপূর্ব সৃষ্টি নামঘর সন্দর্ভত অতি সুন্দরক বিবরণ দাঙি ধরেছে প্রথম শ্রেণীর ছাত্রীগুলি। নামঘর সন্দর্ভত শিশুটির সারগর্ভ ভাষণ আর সুন্দর উপস্থাপন শৈলী রাজ্যজুড়ি লাভ করেছে ব্যাপক চর্চা। প্রথম শ্রেণীত অধ্যয়নরত লক্ষিমপুর জেলার নারায়ণপুরের বুড়াবুড়ির বাসিন্দা বর্ণা শইকীয়ার সঙ্গে আমার লক্ষিমপুরের সংবাদদাতা সঞ্জীব লাহনের এক প্রতিবেদন আগবাইছো।
এটি প্ৰথম শ্ৰেণীত পঢ়ি থকা শিশুৰ নামঘৰৰ বিষয়ে দিয়া বক্তৃতা আৰু সেই ভিডিঅ'টো ইতিমধ্যে ফেচবুকত বিপুলভাৱে ভাইৰেল হৈছে। সকলোৱে ইচ্ছা কৰিছে সেই কণমানিটিক স্বচক্ষে প্ৰত্যক্ষ কৰাৰ। আমিও ইতিমধ্যে আহি সেই লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ বুঢ়াবুঢ়ীত থকা বৰ্ণা শইকীয়া নামৰ কণমানি শিশুটিৰ ওচৰত বৰ্তমান উপস্থিত হৈছোহি। আৰু দৰ্শকসকলক প্ৰথমেই কওঁ, কেৱল বক্তৃতাই নহয়, বৰ্ণা শইকীয়াই আমি আহি পাওঁ ইয়াত আহি উপস্থিত হোৱাৰ মাত্ৰকে নিজৰ প্ৰতিভাৰ পৰিচয় দিবলৈ সক্ষম হৈছে। আমি মাত্ৰ আমাৰ দৰ্শকসকলক বৰ্ণা শইকীয়াৰ যি প্ৰতিভা তাৰ উমান দিবলৈহে যত্ন কৰিম, যিহেতু কাৰিকৰীভাৱে আমি ইমান সময় বৰ্ণাৰ লগত কটাব নোৱাৰিম। এই বৰ্ণা উপস্থিত আছে বৰ্তমান আমাৰ লগত, আমি বৰ্ণাৰ যি প্ৰতিভা তাৰ উমান দিবলৈ যত্ন কৰিম। এয়া বৰ্ণা শইকীয়া, আজি কি শুনোৱাবা? ইতিমধ্যে তুমি নামঘৰৰ বিষয়ে দিয়া বক্তৃতাটো আমি শুনিলোঁ। বক্তৃতা দিয়াৰ উপৰিও আমি জানো তুমি কবিতা আবৃত্তি কৰিব জানা। আমাৰ আগত প্ৰথমে এটা কবিতা আবৃত্তি কৰি শুনোৱা, এইটো ধৰি লোৱা, ভাল লাগিব। নমস্কাৰ, মই আবৃত্তি কৰিব লগা কবিতাৰ শিৰোনাম মেঘমালা। কবি দিজেন নাৰায়ণ পাঠক। হে মেঘমালা, তুমি দেখিছা নি শংকৰ আজানৰ দেশত দানৱৰ হত্যালীলা? আজি ৰক্ত স্নাতা অসম, নাই তাত বৰগীত জিকিৰৰ সুৰ। শংখ ঘণ্টা দবা বৰকাহৰ মাত, শুনিবলৈ পাবা তাত আৰ্তনা। হে মেঘমালা, আকাশ পথেৰে তুমি বিচৰণ কৰা, জনাবানে মোৰ এটি অনুৰোধ, জগতগুৰু শংকৰদেৱক আকৌ এবাৰ ৰাহি বিশ্বৰ বুকুৰ পৰা, হিংসা দেশ আঁতৰাই পাতে যেন ভকতিৰ। বৰ সুন্দৰ হৈছে, বৰ সুন্দৰ হৈছে। এইবাৰ কবিতাটো, আৰু কবিতা নিশ্চয় জানা, কিন্তু এতিয়া আৰু আমি কবিতা নুশুনো। কালি তুমি যিটো বক্তৃতা শনিবৰীয়া চৰাত দিছিলা খুব সুন্দৰ আছিল, আজি আকৌ দিব পাৰিবানে আমাৰ আগত? পাৰিবা, অকণমান শুনো বক্তৃতাটো। নামঘৰৰ বিষয়ে দিয়া তুমি যিটো বক্তৃতা দিছিলা। পৰম শ্ৰদ্ধাৰ আজি সভা অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন, আজি সভাৰ নিৰ্বাচিত বক্তৃতা আমাৰ নামঘৰৰ বিষয়ে কোৱাৰ আগ মুহূৰ্তত সভাত উপস্থিত থকা সমূহ ৰাইজৰ শ্ৰী চৰণত সশ্ৰদ্ধ প্ৰতিপাত জনাই বক্তৃতা আৰম্ভ কৰিছোঁ। নামঘৰ এটা ৰাজহুৱা মঞ্চ য'ত সকলোৱে মিলি গীত, নাট, ভাওনা আদি উপভোগ কৰিব পাৰে আৰু নাম কীৰ্তনত ভাগ ল'ব পাৰে। পুৱা গধূলি নামঘৰত বাজি উঠা শংখ ঘণ্টা বা শব্দ হৰিনামৰ ধৰণে মন পবিত্ৰ কৰি আশাৰ সঞ্চাৰ কৰে। হে মাননীয় অধ্যক্ষ মহোদয়, গুৰুজনাই এক শৰণ হৰি নাম ধৰ্ম প্ৰচাৰ কৰি চিহ্ন যাত্ৰা ভাওনা প্ৰদৰ্শন কৰি সাত দিশ সাত ৰাতি নৃত্য গীত বাদ্যৰে ৰাইজক মুগ্ধ কৰি ৰাখিছে। মূল নামঘৰ ভাগক চাৰিটা ভাগত ভাগ কৰা হয়। এক কীৰ্তন ঘৰ, দুই মণিকোট, তিনি চৌঘৰ, চাৰি বাটচুৰা। খুব সুন্দৰ হৈছে, মাজতে তোমাৰ ৰাখি দিলোঁ, বেয়া নাপাবা দেই। মই এটা কথা সোধো যে কোনে শিকাই তোমাক বক্তৃতা, এইবিলাক বক্তৃতা দিয়া, কবিতা আবৃত্তি কৰা কোনে শিকাই? আজি হব মননশীল গীতৰ চৰ্চা। পাভজোৰা চন্দন ডিম্পি ঝুলে আকাশ তোমালে আকুল বতাহ তোমালে। বিতৰ্ক শেষ কৰি ষ্টুডিঅ'ত অভিনেত্ৰী নন্দিনী, শিশু শিল্পী হৰ্ষিতা আৰু ধুৰিয়াও আজিৰ ষ্টুডিঅ'ত। ন গীতৰ সম্ভাৰ লৈ আহি আছে তিনিগৰাকী কণ্ঠশিল্পী। জুবিনৰ সৈতে ছোৱালী চাবলৈ যাব গৌৰাংগ।